একমাত্ৰ চাইনা আৰু জাপানতে যে এনেকুৱা ধৰণৰ কাম কাজ হয় সেয়া কিন্তু সঁচা হয় বুলি আমি নাভাবোঁ এইকাৰণে নাভাবোঁ কাৰণ কেলে এইবাৰ অসমত আমাৰ এনেকুৱা এজন ব্যক্তি ওলালে যিজন ব্যক্তিয়ে চাইনা আৰু জাপানকো পিছ পেলাবৰ কাৰণে সক্ষম হৈছে বুলি আমি ভাবোঁ আপোনালোকে কি ভাবে এই ভিডিঅ'টোত আপোনালোকে কমেণ্ট কৰি জনাবৰ কাৰণে নাপাহৰিব কাৰণ কেলে তেওঁ অদ্ভুত কাম কাজ কৰি তেওঁ আমাক দেখুৱাবৰ কাৰণে সক্ষম হৈছে আৰু কি অদ্ভুত কেনেকুৱা ধৰণৰ কাম কাজ কৰিবৰ কাৰণে তেওঁ চেষ্টা কৰিছে আজি ভিডিঅ'ত আমি আপোনালোকক সকলো একদম বিতংভাৱে জনাবৰ কাৰণে চেষ্টা কৰিম আহকচোন আজি আমি সেইজন ব্যক্তিৰ লগত চিনাকি হওঁ আৰু তেওঁনো কি কাম অদ্ভুত কৰিবৰ কাৰণে তেওঁ চেষ্টা কৰিছে সবিশেষ জানো আহক নমস্কাৰ সকলোকে অসকাই অসম অন্যটা ভিডিঅ'লৈ স্বাগতম জনালো আজি মই যেহেতু উপস্থিত আছো তিনিচুকীয়া জিলাৰ ঢলাহদিয়াৰ মেইন ৰোডৰ কাষতে আৰু হেয়া আছো মই মিৰিপথাৰ গাঁৱত আৰু মিৰিপথাৰ গাঁৱলৈ মই আপোনাক বিশেষকৈ এজন আমাৰ অসমীয়া থলুৱা ব্যক্তিয়ে ইমান প্ৰতিভা আছে সেই প্ৰতিভাখিনি অকমান মই আজি আপোনালোকক অকমান দেখুৱাবৰ কাৰণে চেষ্টা কৰিলো কি প্ৰতিভা আছে আৰু ব্যক্তিজন কোন হয় সবিশেষ মই আজি আপোনালোকক তেওঁক চিনাকি কৰাই দিওঁ আৰু সবিশেষ মই আজি আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম দাদা আহক নমস্কাৰ ভালে আছে হয় হয় আৰু এয়া হৈ গ'ল আমাৰ দাদা প্ৰথমতে চিনাকিটো আমি আপোনাৰ মুখৰ পৰা জানি লওঁ মোৰ নাম মনোজ নেও হয় যেহেতু ধৰক মনোজ দাদাই ইমান ধুনীয়া প্ৰতিভা আছে আৰু এই প্ৰতিভাবিলাক যদি আপোনালোকে দেখে নহয় একদম অবাক খাই যাব কাৰণ কেলে এনেকুৱাবিলাক প্ৰতিভা আমি সাধাৰণতে ভিডিঅ'ৰ যোগেদি দেখি থাকো সেইবিলাক প্ৰতিভা চাইনাৰ ব্যক্তিবিলাকে তেওঁলোকে এনেকুৱা ধৰণৰ প্ৰতিভাবিলাক তেওঁলোকে দেখাবৰ কাৰণে চেষ্টা কৰে কিন্তু যিহেতু এতিয়া ধৰক অকল চাইনাত নহয় এতিয়া আমাৰ ভাৰতবৰ্ষৰ অসমৰ একদম ঢলা মিৰিপথাৰ গাঁৱতো যে এনেকুৱা ধৰণৰ প্ৰতিভা থকা ব্যক্তি যে আছে আমি আচৰিত খাই গ'লো আৰু সেইবিলাক প্ৰতিভা আজি আমি আপোনালোকক অকমান দেখুৱাবৰ কাৰণে চেষ্টা কৰিম আৰু সেইখিনি প্ৰতিভা হৈ গ'ল কি তেওঁ যিহেতু কাৰ্পেণ্টাৰ হয় অৰ্থাৎ কাঠৰ লগত তেওঁ খুব ব্যস্ত আৰু হাতৰ ইমান তেওঁ কাৰিকৰী আছে আৰু কি কাৰিকৰী কৰি পেলাই তেওঁ বিভিন্ন ধৰণৰ কাম কাজবিলাক কৰিছে অকমান মই আপোনালোক দেখুৱাবৰ কাৰণে চেষ্টা কৰিছো হয় দাদা আপোনাৰ কাম কাজৰ কথা আমি বহুত দিনৰ পৰা যিহেতু শুনি আছো আজি অকমান দেখাওকচোন আপুনি কি প্ৰতিভা আপোনাৰ আছে আৰু এনেকুৱা আচৰিত বস্তু আপুনি কিছুমান বনাইছে আমি দেখিছো অকমান আমাক দেখাই যাওকচোন এটা এটাকে এখনৰ পৰা আৰম্ভ কৰোঁ হয় নিশ্চয় এখন হ'ল আপোনাৰ এনে দেখিবলৈ আপোনাৰ সাধাৰণ চকী এখনৰ হয় এখন ধৰক একেবাৰে চকী আৰু নহয় একদম ধুনীয়াকে আমি এই ধৰণে বহিব পাৰো একদম ধুনীয়া এখন চকী কিন্তু এই চকীখনৰ কিছুমান কাম কাজ আছে কি আছে অকমান আমি দেখুৱাওঁচোন এই চকীখন হেৰি কৰি ল'ম জখলা কৰি ল'ব পাৰে ওৱাও চক হৈ গ'ল জখলা এবাৰ উঠি দেখাই দিয়কচোন ইয়াত উঠি ধৰক মই কিবা এটা ওখ বস্তু কাম কৰিলো হয় তেনেকুৱা ধৰণৰ তাৰপিছত আকৌ ঘূৰাই মই হেৰি কৰি থৈ দিব পাৰোঁ চকী কৰি পেলাই সজাই থৈ দিব পাৰোঁ চক এফালে হৈ গ'ল চকী আৰু এফালে হৈ গ'ল জখলা মানে দুইটা কাম 2 in 1 এটা বস্তু দুটা কাম দেখাত আপোনালোকে একদম চকী দেখিছে কিন্তু আপোনালোকে এখন চকীতে যে দুটা কাম কি সুন্দৰকে হৈ উঠিছে ইমান ধুনীয়াকে তেওঁ নিজৰ মাইণ্ডত এইবিলাক কাম কৰিছে এইবিলাক আপোনালোকে নিজে কৰিছে নে হয় নিজে কৰবাত শিকিছিলে এইবিলাক তেনেকে শিকা নাই ধৰক কেতিয়াবা কিবা মোবাইলত যদি আপলোড পাওঁ অকণমান চাই লওঁ চাই পেলাই বাকীখিনি নিজৰ জ্ঞানে হয় এতিয়া ভাবি চাওক যে মোবাইলে বহুতে ভাল ব্যৱহাৰ কৰে বহুতে বেয়া ব্যৱহাৰ কৰে মোবাইলটো একচুৱেলি নিজৰ ওপৰত ডিপেন্ড কৰে আপুনি কেনেকে ব্যৱহাৰ কৰিব আৰু কিন্তু মনোজ দাই কিন্তু মোবাইলৰ সৎ ব্যৱহাৰ কৰি পেলাই তেওঁ ভাল জ্ঞান লৈ পেলাই তেওঁলোকে নিজে কিমানখিনি কাম কৰিছে এইটো এটা দেখিলো বস্তু আৰু কি দেখাব এতিয়া আমাৰ আছে যথেষ্ট আছে দেখুৱাম এটা আপোনালোকক এখন আপোনাৰ বেবি চেয়াৰ হয় আচ্ছা দেখাতো আমি একেবাৰে এখন প্লাইবোৰ্ড দেখিছো কিন্তু প্লাইবোৰ্ডখনতে এখন বেবি চেয়াৰ সোমাই আছে নহয় এইখন কেনেকে হ'ব ওয়াও চক একদম সৰু এটা বাচ্চা ইয়াত কি ধুনীয়াকে বহি পেলাই ইয়াত ধুনীয়াকে আৰামত বহিব পাৰিব দেখাত একেবাৰে কি সুন্দৰ আৰু এইখন বস্তু এনেকে ফল্ডিং কৰাৰ পিছত ক'ৰবাত এনেকে ওপৰত ওলমাই থব পাৰিব নহয় জানো হয় ওলমাই থব পাৰিব খুব সুন্দৰ খুব ভাল লাগিছে আৰু কি দেখাব তাৰপিছত মই আপোনাক আমাৰ সাধাৰণতে ঘৰত ব্যৱহাৰ হোৱা টুল হয় কাঠৰ টুল হয় এইবিলাকো ফল্ডেবল হয় এইবিলাকো ফল্ডিং হয় ফল্ডেবল এনেকে খুলি থব পাৰে আপুনি বেগ এটাত আপুনি ভৰাই লৈ যাব আচ্ছা ক'ৰবাত যদি আমি ফুৰিবলৈ যাওঁ এইখন বস্তু মানে আমি বেগত ভৰাই আমি লৈ গুচি যাব পাৰিম ধুনীয়াকে লৈ যাব পাৰিম বেগত ভৰাই লৈ যাব পাৰিম আৰু ক'ৰবাত গৈ আমি ধৰক পিকনিক খালো বা ক'ৰবাত কিবা সকামত গ'লো তেতিয়া গৈ আমি আকৌ ফিটিং কৰি লম ফিটিং কেনেকৈ কৰিম অকণ পটককৈ দেখাই দিয়কচোন এখন ইমান মজবুত ইয়াত আপুনি জঁপিয়াই থাকিলে একো নহয় কি সুন্দৰকে কৰি দেখাইছে ওৱাও এখন মানে আমি য'তে গৈ আমি বহি পেলাই আমাৰ নিজৰ কামবিলাক আমি সুন্দৰকে কৰি ল'ব পাৰো খুব সুন্দৰ ভাল লাগিছে আৰু কি দেখাব মই ওখ চাপৰ কৰিব পাৰে টেবুলখন দেখুৱাই
এতিয়া আমি মাটিত বহি ভাত খাব পাৰো এতিয়া আমি ধৰক তলত বহি পেলাই কিবা খাব পাৰো নহয় হয় হয় ইয়াক যদি চকীত বা টেবুলত কি তলত বহি খাবলগীয়া তেনেহ'লে ওখ কৰি দিওঁ এনেকে কি সুন্দৰকে ধৰক এইখন ওখ কৰি দিলে এইফালে পকাই দিলে মানে নট পকোৱা দি পকাই দিলে হৈ গ'ল ওখ হৈ গ'ল আৰু নটটোত যদি আপুনি উল্টাকে যদি পকাই দিয়ে এইখন চাপৰ হৈ গ'ল তাৰপিছত কি সুন্দৰকে তেওঁ কাৰিকৰীবিলাক কৰিবৰ কাৰণে চেষ্টা কৰিছে এয়া হৈ গ'ল ওখ আৰু এইফালে হৈ গ'ল চাপৰ মানে চাপৰত আপুনি লাগিলে চাপৰত ল'ব পাৰিব আৰু ওখ যদি আপোনাক লাগে ওখ কৰি ল'ব পাৰিব মানে নট পকোৱা দি আপুনি এইটো পকাই দিলে হৈ গ'ল কি সুন্দৰকে তেওঁ কাৰিকৰীবিলাক দেখাবৰ কাৰণে চেষ্টা কৰিছে খুব বেছি ভাল লাগিছে আৰু কি দেখাব দাদা আৰু কিতাপ পঢ়া টেবুল এখন দেখোন কিতাপ পঢ়া টেবুল মানে আপোনাৰ স্পেচ সেভিং আচ্ছা স্পেচ সেভিং টেবুল আচ্ছা এতিয়া ঘৰত ধৰক ঠাই অলপ অভাৱ হৈছে হয় ঠাই অভাৱ হলে মানে আপুনি কি কৰিব এইটো দেখিবলৈ বাকচৰ নিচিনা একদম বাকচে ধৰক হয় আৰু ইয়াত আছে আপোনাৰ হেৰি খুলিব লাগে খুলি দিয়াৰ লগে লগে এনেকে ওলাই কৰি কিতাপ থব পাৰিব আচ্ছা কিতাপ থব পাৰিম হয় ভিতৰত আকৌ এখন এনেকে যদি খুলি দিওঁ ইয়াত আপোনাৰ সাপোৰ্ট আছে সাপোৰ্ট দি পেলাই আপুনি এনেকে কৰিলে এখন আপোনাৰ টেবুল হৈ থাকিলে মানে এফালে চকী এখন লৈ পেলাই আমি ধুনীয়াকে বহি লিখিব পাৰো ন খুব সুন্দৰ ভাবিছক আপোনাৰ একদম স্পেচ নালাগে আপোনাৰ ঘৰত যদি জেগা কম আছে আপোনালোকে এনেকুৱা ধৰণৰ এখন টেবুল বা বাকচ বুলি আপোনালোকে কয় এনেকুৱা এখন আপোনালোকে সৎ ব্যৱহাৰ কৰি পেলাই সুন্দৰকে তেওঁলোকে কি সুন্দৰকে তেওঁলোকে নিৰ্মাণ কৰি উলিয়াইছে দাদাই আৰু এখন আকৌ আপুনি এনেকে ধৰে বন্ধ কৰি পেলাই আকৌ আপুনি ঘৰৰ ৱালৰ কাষত ধুনীয়াকে সজাই ৰাখিব পাৰে মানে একেটা বস্তুত কেইবাটাও কাম কৰিব পাৰে খুব সুন্দৰ খুব বেছি ভাল লাগিছে আৰু কি দেখাব দাদা মই টেবুল দেখোন টি টেবুল হয় আচ্ছা এখন টি টেবুল ফল্ডিং হয় ফল্ডেবল দেখাটো একেবাৰে সহজ মানে আমি ক'ৰবাত লৈ গুচি যাব পাৰিম ন আৰামত বৰ বেছি গধুৰ নহয় 6-7 কেজি মান ওজন হ'ব খুব সুন্দৰকে লৈ ফুৰিব পাৰিম আৰু এইখন চক ওৱাও বাহ খুব সুন্দৰকে ইয়াত আপুনি আৰু ধৰক ধুনীয়াকে চকী এখন লৈ ধুনীয়াকে বহি মেলি আপুনি লিখিবও পাৰিব খাবও পাৰিব যিকোনো কাম আপুনি ইয়াত সুন্দৰকে কৰি ল'ব পাৰিব একদম দেখাত এতিয়া সম্পূৰ্ণ টেবুল হৈ গ'ল আপুনি টেবুল ব্যৱহাৰ আৰু মজবুত বহুত আছে ন উঠি দিব পাৰি চাগে মজা খুব সুন্দৰ আৰু এখন ফল্ডিং এনেকৈ আকৌ এবাৰ দেখাই দিয়কচোন ওৱাও চব এটা কি সুন্দৰকে আকৌ এখন আপুনি কোনোবা এটা জেগাত একদম ধুনীয়াকে লগাই মেলি আৰামত এনেকে থৈ দিব পাৰিব বস্তুবিলাক আপোনালোকে কেনেকুৱা পাইছে কমেণ্টত জনাব নাপাহৰিব আৰু এনেকুৱা ধৰণৰ চাগে ভিডিঅ' আপোনালোকে চাইনা বা অন্যান্য জাপান বা এনেকুৱা ধৰণৰ জেগাবিলাকৰ ব্যক্তিবিলাকে ভিডিঅ' যোগেদি তেওঁলোকে দেখুৱাবৰ কাৰণে চেষ্টা কৰে কিন্তু এইবাৰ কিন্তু আমাৰ ভাৰতৰ অসমৰ এজন ব্যক্তিয়ে কৰিবৰ কাৰণে চেষ্টা কৰিছে আৰু বহুতখিনি আছে মই আপোনালোকে এটা এটাকে অকমান দেখুৱাবৰ কাৰণে চেষ্টা কৰিছো এখন আৰ্মি চকী কমফৰ্টেবল চেয়াৰ আৰ্ম চেয়াৰ বুলি ক'ব পাৰি আৰু চক দেখাতো একো নাই একেবাৰে সহজ আপোনালোকে দেখিছে কিন্তু এইখনৰ কিছুমান কাণ্ড আছে কি কাণ্ড আছে এবাৰ দাদাই দেখুৱাই দিব এইখন এনেকে খুলিব দুফালে দুখন হৈ গ'ল দুখন আচ্ছা ইয়াত আনি পেলাই আপুনি এনেকে খাজি দিয়ক আপুনি বহি যাওক মই এবাৰ বহি দেখাও वाह কি মজা এইটো যদি আপুনি আৰ্ম যদি লব বিচাৰে না খুব মজা লাগিছে বহুত ভাল লাগিছে আৰু বিশেষকৈ ইয়াত এটা কি বস্তু ভাল লাগিছে গম পাই নাই আপোনাৰ যেটো এইটো যে ব্যাক সাইডটো এই ব্যাক সাইডটো যে এই বস্তুটো ঘুমাই গৈছে সেইকাৰণে বহুত বেছি ভাল লাগিছে অকমান ওচৰপা দেখাই দিয়াচোন এই বস্তুটো খুব বেছি ভাল লাগিছে আৰু এইটো আৰামত আপুনি সুন্দৰকে বহি পেলাই আৰামত আপুনি ৰেষ্ট ল'ব পাৰে তে ইয়াৰ আৰামটো বেলেগ মানে আপুনি এখন প্লাষ্টিক চকীত এনেকুৱা আৰাম নাপাব পাৰে আৰু এখন ফল্ডিং কেনে কৰিব আকৌ এখন টানি খুলি দিলে টানি দিলে হৈ যায় আকৌ একেবাৰে সহজ এনেকে খাপ আছে খাপত সোমাই দিও ওয়াও আপোনাৰ জেগা আৰামত থৈ দিব পাৰিব ন হয় আৰু ওজনো বেছি না খুব বেছি 3-4 কেজি ওজন হ'ব খুব সুন্দৰ খুব বেছি ভাল লাগিছে আৰু কি দেখাব দাদা আৰু কি আছে আৰু আপোনাৰ শৰ্ট চেয়াৰ এখন দেখুন শৰ্ট চেয়াৰ হয় আচ্ছা এখন শৰ্ট চেয়াৰ আছে দেখিলো এখনো দেখাৰ একেবাৰে ফল্ডিং এ নহয় ফল্ডিং ওয়াও এখনো মই সব বহি চাও দেই হয় হয় ওয়াও এখনখন ধক খুব মজা খুব বেছি ভাল লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব কাৰণ নাপাহৰিব আৰু খুব সুন্দৰ খুব বেছি ভাল লাগিছে আৰু এখন এনে কইলা হৈ যাব ওয়াও সব এখনো বহুত বেছি ওজন নহয় 4-5 কেজি ভিতৰতে ওজন হ'ব আৰু কি দেখাব বাৰু দাদা আৰু আপোনাৰ ফল্ডিং চকী দেখোন আৰু চকী দেখাব আৰু এখন আছে ফল্ডিং চকী ফল্ডিং চেয়াৰ এখন কিন্তু অকমান ডিজাইনটো বেলেগ আৰু এখন ওখ এইখন বেলেগ ন ওয়াও সব দেখাত কি সুন্দৰ আৰু এখনো যদি আমি একদম সুন্দৰকে বহিব পাৰিম वाह কি মজা আৰু গোটেইবিলাক যে ফল্ডিং কৰিছে সেই কাৰণে বিশেষকৈ ভাল লাগিছে আৰু আমাৰ অসমৰ এজন ব্যক্তিয়ে যে আমাৰ অসমীয়া ব্যক্তি এজনে যে এনেকুৱা যে প্ৰতিভা দেখুৱাব পাইছে সেইটো কাৰণে মোৰ বৰ বেছি ভাল লাগিছে আৰু অৱশ্যে এইটো কোনো প্ৰমোশনাল ভিডিঅ' নহয় এইটো আমাৰ অসমীয়া ব্যক্তি এজনে যে এনেকুৱা ধৰণৰ কাম যে কৰিছে তেওঁ যে টেলেন্ট যে আছে সেই টেলেন্ট বিলাকে আজি আমি আপোনালোকক অকমান
প্ৰদৰ্শন কৰি দেখুৱাবৰ কাৰণে চেষ্টা কৰিছো খুব বেছি ভাল লাগিছে আৰু বিশেষ কিছুমান বস্তু আছে আৰু কি বিশেষ বস্তু আছে সেইখিনি অকণ আমি দেখুৱাবৰ কাৰণে চেষ্টা কৰিম দাদা আৰু কি দেখাব এখন আৰাম চকী এখন আছে আৰ্ম চেয়াৰ ভাত পানী খাই উঠি আৰামত অলপ মানে অকমান যদি ভাত পানী খাই বৈ যদি অকণ বাগৰ এটা যদি মাৰিবলৈ বিচাৰে এইখন চব ডিজাইনটো চব কি সুন্দৰ এখন বাৰু কাপোৰ ধুনীয়াকে লগাই লৈছে আৰু ইয়াত যদি আপুনি ভাতকেইটা খাই মই যদি দুপৰীয়া সময় আপুনি যদি অলপ বহি লয় ইয়াত ধুনীয়াকে এক ঘুমটি আপুনি মাৰি ল'ব পাৰিব কি মজা টোপনিয়া গুচি যাব লাগিব ইমান সুন্দৰকে ইমান ভাল লাগিছে আৰু বয়সস্থ ব্যক্তিবিলাকে যদি এনেকুৱা এখন যদি ঘৰত ৰাখি লয় নহয় খুব সুন্দৰ খুব বেছি ভাল লাগিছে আৰু এইখনো বহুত বেছি ওজন নহয় এইখনো কিজানি 4-5 কেজি ভিতৰতে ওজন হ'ব অৱশ্যে কাঠটোৰ ওপৰতো ডিপেণ্ড কৰিব বহুতখিনি কথা কিন্তু খুব বেছি ভাল আৰু এনেকুৱা একদম আৰ্ম চেয়াৰ যদি আপোনালোকক যদি লাগে নহয় আপোনালোকে দাদাৰ লগত যোগাযোগ কৰি ল'ব পাৰিব আৰু আছে বস্তু মই আপোনালোকক আৰু এটা কৈ দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু এখন মই আপোনালোকক একদম চিম্পুলকে প্ৰথমতে এখন সাধাৰণ মানে আগৰ দিনত আজিকালি বাৰু এনেকুৱা কাঠৰ চকী খুব কম ব্যক্তিৰ ঘৰত থাকে বেঞ্চ বুলি ক'ব লাগিব আৰু এইখন মানে আগৰ দিনৰ ধৰক আমাৰ একদম পুৰণা ঘৰবিলাকত এনেকুৱা ধৰণৰ পুৰণা বেঞ্চবিলাক থাকে এইখনত ধৰক আপুনি আৰামত বহিব পাৰিব 2-3জন ব্যক্তি বহিব পাৰিব কিন্তু এই চেয়াৰখন কিন্তু মানে অদ্ভুত কাণ্ড আছে কি আছে এবাৰ আমি আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰো দাদা কৈ দিয়কচোন কি কৰিব এতিয়া এখন ধৰক এতিয়া কেইজনমান মানুহ আহিলে ভাত খাবলৈ অলপ টেবুল চকী শৰ্ট হ'ল আচ্ছা এতিয়া এইখনতে আপোনাৰ 4জন মানুহে আৰামত বহি ভাত খাব পাৰে কি ডাইনিং টেবুল হৈ যাব নে ডাইনিং টেবুল মই ডাইনিং টেবুল ভবাই নাছিলো মই আকৌ বেলেগ কিবা হ'ব বুলি ভাবিছো কেনেকৈ হ'ব এতিয়া বস্তুটো খুলিব লাগিব এনেকে ৱাও বাহ কি মজা ইয়াত বহি এতিয়া আমি এনেকে ভাত খাব পাৰিম ন আৰামত খাব পাৰিম চকচোন চক ইয়াত বহি পেলাই এতিয়া আমি ভাত খাব পাৰিম কিবা লিখা লিখি কৰিব পাৰিম অফিচৰ কাম কৰিব পাৰিম গোটেইবিলাক কাম ইয়াত কি সুন্দৰকে হৈ যাব দেখাত আমি এখন সাধাৰণ বেঞ্চ দেখিছিলো এতিয়া এখন আপোনাৰ টেবুল হৈ গ'ল ডাইনিং টেবুল হৈ গ'ল মানে কেইবাটাও কাম হৈ যাব পাৰে ইয়াত সেইকাৰণে এনেকুৱা যে অদ্ভুত যে কাম যে কৰিবৰ কাৰণে যে চেষ্টা কৰিছে আমাৰ এজন অসমীয়া ব্যক্তিয়ে খুব বেছি ভাল লাগিলে এখন ফল্ডিং কেনেকৈ কৰিম দাদা আকৌ এইটো এনেকে দাঙি পেলাই ইয়াত বহি ৱেটটা দিবলৈ গধুৰ আছে যে আচ্ছা নহলে হেৰি হ'ব অকমান গছি দিওঁ এগৰাকী মহিলা মানুহ কৰিব পাৰিব ন যদি টেকনিকটো যদি বুজি পায় কেনেকৈ কৰিব পাৰিব ঘৰত কৰে বহুতে কৰে খুব সুন্দৰ খুব বেছি ভাল লাগিছে আৰু এটা বস্তু মই আপোনালোকক অকমান এতিয়া দেখাবৰ কাৰণে চেষ্টা কৰিছো এইটো দেখাত একেবাৰে সৰু অৱশ্যে এইটো এতিয়া দাদাই মানে ডেমোৰ কাৰণে বনাই আছে এইটো এতিয়ালৈকে ফাইনেল হোৱা নাই কিন্তু দাদাই যিহেতু ডেমো কৰি আছে এইটো বস্তু এবাৰ সৰুতে মানে ট্ৰাই কৰি চাই লৈছে তাৰ পিছত মানে এইটো এটা ডাঙৰ আকাৰে বনাব এতিয়া কেনেকে কৰিব দাদা কি হ'বতো এখন আমাৰ টেবুলো হ'ব আৰু আপোনাৰ ৰেগো হ'ব এনে কৰিলে আপোনাৰ টেবুল হৈ যায় আৰু গ্লাস বা আপনি বাটি বটল যি বস্তু নথক ফুলদানি সি মানে পৰি নাযায় এইটো এতিয়া আপুনি অকল ডেমনষ্ট্ৰেচন কাৰণে ডেমো কাৰণে এইটো তেওঁ তৈয়াৰ কৰিছে প্ৰস্তুত কৰি আছে এইটো এটা ফাইনেল লুক দিব কিছুদিন পাছত খালি বস্তুটো যিহেতু ধৰক তেওঁ নিজে শিকিবৰ কাৰণে তেওঁ ট্ৰাই কৰি আছে যিহেতু তেওঁ কোনো গুৰু নাই তেওঁ গুৰু মোবাইলটোৱে হয় ইউটিউবটোৱে হয় সেইকাৰণে তেওঁ যিহেতু গুৰু মোবাইলত লৈছে বা ইউটিউব চেনেলত লৈছে সেইকাৰণে তেওঁ এবাৰ ঘৰত নিজে ট্ৰাই কৰি চাইছে আৰু খুব সুন্দৰকৈ চব একদম ধুনীয়াকৈ আপুনি গ্লাছ বাটি বা কিবা কিবি যদি বস্তু ৰাখে আপুনি ধুনীয়াকৈ যেনেকৈ ৰাখিছে তেনেকৈ থাকিব আৰু গোটেই বস্তুটো চব কি সুন্দৰকৈ এইটো জাষ্ট ফৰ ডেমনষ্ট্ৰেচন তেওঁ বনাই লৈছে টেবুলো হ'ব কেইবাটাও হৈ যাব ধৰক এইখিনি বস্তু যদি আঁতৰাই দিয়ে যিহেতু বস্তুটো ডাঙৰ হ'ব ইয়াত ধৰক বহি পেলাই ধুনীয়াকৈ কিবা কিবি লিখিব পাৰিব কিবা কিবি কামো কৰিব পাৰিব খুব সুন্দৰ আৰু ইমান সুন্দৰ যে বস্তুবিলাক যে তৈয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিছে আমি তেওঁক কিন্তু একদম চেলুট মানিব লাগিব আৰু খুব সুন্দৰ এটা বস্তু আজি মই আপোনালোকক অকণমান দেখুৱাবৰ কাৰণে চেষ্টা কৰিম সেয়া হৈ গ'ল আমাৰ অসমীয়া সমাজত প্ৰায় হেৰাই যাবলৈ ধৰিছে আৰু সেয়া হৈ গ'ল কি আমাৰ ঢেঁকী হয় ঢেঁকী যিহেতু ঢেঁকীবিলাক আজিকালি গাঁৱত খুব কমহে ব্যৱহাৰ কৰা হয় কাৰণ আজিকালি প্ৰত্যেকে পিঠা খুন্দিব বা চাউল ধান খুন্দিব বা কিবা কিবি কৰিব সকলোৱে মেচিন ব্যৱহাৰ কৰে কিন্তু এতিয়াও সেই যে পুৰণা যুগৰ বস্তুবিলাক যে এতিয়াও দাদাৰ দৰে ব্যক্তিবিলাক দাদাৰ দৰে ব্যক্তিবিলাকে যে এতিয়াও যে আমাৰ সেই পুৰণা বস্তুবিলাক যে জীয়াই ৰাখিবৰ কাৰণে যে তেওঁ চেষ্টা কৰিছে আমি কিন্তু তেওঁক মানিছো আৰু এই যিহেতু ঢেঁকীটো ফল্ডিং ঢেঁকী বুলি ক'ব লাগিব নহয় খুব সুন্দৰকৈ এবাৰ আমাক অকণমান কৰি দেখুৱাওকচোন ৱাও এতিয়া ইয়াত উঠি পেলাই ঢেঁকী দিব পাৰে ঢেঁকী দি চাওক ৱাহ মজা চক মজা আৰু এটা কথা আপুনি মন কৰিব চাওক ইয়াত ধৰিবৰ কাৰণে এডাল ষ্টেণ্ড দিছে কি সুন্দৰকৈ ধৰিবৰ কাৰণেও দিছে আৰু এইফালে ওপৰত উঠি ল'ব লাগে মানে মাটিৰ কোনো লেতেৰা নালাগে সুন্দৰকৈ আৰু এটা বিশেষ মই বস্তু আপোনালোকক ইয়াত ক'ম যদি এই ঢেঁকীটো যদি কোনোবাই যদি ক্ৰয় কৰি পেলাই যদি ঘৰত যদি চলাব যদি বিচাৰিছে নহয় এজন ব্যক্তিয়ে চলাব পাৰিব তাত দুজন ব্যক্তি নালাগে কেনেকৈ অকলে কৰিব এইটো কাম মই দেখাই দিছোঁ এইটো এনেকৈ উঠাই পেলাই
যদি ধৰক আপুনি ইয়াত চাউল বা ধান বা কিবা যদি খুন্দি আছে এইটো আপুনি ইয়াত এই ষ্টেণ্ডডাল লগাই ল'লে এইটো লক হৈ যাব আৰু ইয়াত আপুনি এইটো থৈ ল'ব পাৰিব। তাৰপিছত ধৰক আপুনি এফালে কি উলিয়াই কি নুলিয়াই এইখিনি আপুনি কৰি থাকিব পাৰিব। এইটো নহয় যে কোনোবা এজনে তাত গছকি থাকিব লাগিব আৰু এফালে যে কাম কৰি থাকিব লাগিব, দুজন ব্যক্তি নালাগে, এজন ব্যক্তিয়ে অকলে গোটেইখিনি কাম কৰিব পাৰে। খুব সুন্দৰ, খুব বেছি ভাল লাগিছে। এইটো দেখিছো দাদা, এইটো কি হয়? এইটো আপোনাৰ হেৰি মোবাইল ষ্টেণ্ড। মোবাইল ষ্টেণ্ড, মোবাইল ষ্টেণ্ড এইটো কেনেকুৱা হ'ব দেখাই দিয়কচোন। এইটো এনেকৈ কৰি আপুনি জইন কৰিলে, তাৰপিছত আপুনি মোবাইলটো ভাত খাই আছে বা কিবা কৰি আছে, এনেকৈ এইটো ষ্টেণ্ড হৈ গ'ল। এতিয়া এনেকৈ থৈ পেলাই আপুনি মোবাইলটো চাই থাকিব পাৰিব ন। ৱাও, মজা দেখোন। আমি দেখোন দোকানৰ পৰা বিভিন্ন ধৰণৰ ষ্টেণ্ডবিলাক কিনি আনো, কিন্তু এইটো চব কাঠৰ নিজে হাতেৰে তৈয়াৰ কৰা এটা ধুনীয়া মোবাইল ষ্টেণ্ড। আৰু এতিয়া আমি অকণমান দাদাৰ লগত কথা পাতিম, যিহেতু দাদাৰ ইমানখিনি বস্তু যে প্ৰতিভা যে আছে, ক'ৰ পৰা কেনেকৈ শিকিলে আৰু কেনেকৈ এইবিলাক কৰিবৰ কাৰণে আৰম্ভ কৰিলে, কেতিয়াৰ পৰা আপুনি আৰম্ভ কৰিলে, অকণমান আমাক বুজাই কওকচোন। এনেই আপোনাৰ ধৰক কাঠৰ কামৰ প্ৰতি ইণ্টাৰেষ্টেড আছিলোঁ সৰুতে, তেনেকুৱা বিশেষ সুবিধা পোৱা নাছিলোঁ। লকডাউনৰ সময়ত সৰু মুৰুকি টুকটাকে কিবা এটা কৰি আছিলোঁ, তাত লকডাউনত বন্ধ হৈ গ'ল। বন্ধ হৈ যোৱাৰ পিছত কি কৰিম, এতিয়া ঘৰতে থাকিবলগীয়া হ'ল। সময়বিলাক অতিবাহিত কৰিবৰ কাৰণে মোবাইল সাৰথি হিচাপে ল'লোঁ মোবাইলক, আৰু সাৰথি হিচাপে লওঁতে বিভিন্ন ধৰণৰ কাঠৰ কাৰিকৰী বিদ্যাবিলাক দেখা পালোঁ। দেখা পাই তাৰ প্ৰতি মানে মোৰ হেৰিটো বেছি উৎসাহিত হ'লোঁ মই, আৰু উৎসাহিত হৈ পেলাই এতিয়া হাতত মানে আপোনাৰ বিশেষ কাম কৰা সঁজুলি নাছিল। লাহে লাহে এপদ দুপদকৈ কৰি আজি তাৰিখত মই ধৰক অলপমান গোটাই ল'ব পাৰিছোঁ। আৰু ইউটিউবৰ পৰাই মই গুৰু বুলি ক'লে মানে মোৰ ইউটিউবে হয়। যদি ইউটিউবত পাৰ্ট বা পাৰ্ট দেখুৱাইও নিদিয়ে, তথাপি সি কেনেকৈ নহ'ল তাক মানে চিন্তা চৰ্চা কৰি সময় লাগে গৈছে। কৰোঁতে মই প্ৰথমে ডেম'ৰ আকাৰে মই কাম কৰোঁ, ডেমো সেইকাৰণে বনাওঁ, তাৰপিছত ফাইনেল ৰূপ দিওঁ। খুব সুন্দৰকৈ ভাবিছোঁ। মই আপোনাক আগতেও কৈছোঁ যে মোবাইলটো বহুতে মানে সৎ ব্যৱহাৰ কৰে, বহুতে বেয়া কামত ব্যৱহাৰ কৰে, কিন্তু দাদাই যিহেতু খুব সুন্দৰকৈ ভাল কামত যিহেতু মোবাইলটো ব্যৱহাৰ কৰিলে, আৰু তেওঁ আজি চাওক তেওঁৰ নিজৰ প্ৰতিভাখিনি, মনৰ হেঁপাহখিনি তেওঁ ৰাইজৰ আগত দেখুৱাবৰ কাৰণে সক্ষম হৈছে। আৰু যিহেতু আমি এটা কথা ক'ব লাগিব যে লকডাউন হয়, লকডাউনে বহুতক মানে ছাকচেছ পথত লৈ গৈছে, আৰু বহুতৰ জীৱন অৱশ্যে বেয়ালৈ লৈ গৈছে। সেইটো অৱশ্যে কোনে কেনেকৈ সৎ ব্যৱহাৰ কৰিছে নকৰিছে সেইটো প্ৰত্যেকৰ নিজৰ ওপৰত কথা। আৰু দাদাই কিন্তু লকডাউনটো খুব ভাল কামত ব্যৱহাৰ কৰি তেওঁৰ নিজৰ প্ৰতিভাবিলাক তেওঁ দাঙি ধৰিবৰ কাৰণে চেষ্টা কৰিছে। আৰু যিহেতু আপুনি এতিয়া লকডাউনৰ পৰা আৰম্ভ কৰি আজিলৈকে এইখিনি কাম কৰি আছে, নহয় নহয়? আৰু আচ্ছা, বিশেষকৈ এটা মই কথা আপোনাক ইয়াত সুধিব লাগিব, আমি যে গোটেইখিনি বস্তু যে এতিয়া দেখালো, ৰাইজেতো চাগে বহুতে ভাল পাইছে, বহুতে কমেণ্টো দিব। এতিয়া কোনোবা ব্যক্তিয়ে যদি এইবিলাক বস্তু যদি আপোনাৰ পৰা যদি ক্ৰয় কৰিব বিচাৰে, যদি কিনিব বিচাৰে, তেতিয়া তেওঁলোকক আপুনি দিব পৰা অৱস্থাত আছে নে নাই? তাৰমানে মোক অৰ্ডাৰ দিব লাগিব। কাঠটো ভাল কাঠ বিচাৰিবলৈ সময় লাগে, আৰু তাৰ উপৰি হ'ল কি কাঠটো প্ৰথমতে শুকুৱাব লাগিব। মানে কেঁচা কাঠে কাম কৰিলে পিছত মানে প্ৰব্লেম হয়, বহুত বদনাম আহে, আৰু ক্ৰয় কৰোঁতাসকলেও পিছত মানে মনোবল ভাগি যায়। মানে যিটো স্পৃহা থাকে বস্তু এটাৰ প্ৰতি মানে সেইটো নাইকিয়া হৈ যায়। তো সেইকাৰণে পৰাপক্ষত মই একদম 100% মানে শুকান কাঠেৰে মই বনাবলৈ চেষ্টা কৰোঁ। আৰু তেওঁলোকে মোক আগতীয়াকৈ জনাব লাগিব, তেতিয়া মই বস্তু ক্ৰয় পেলাই দুদিনমান সময় শুকুৱাবলৈ, আৰু বস্তু লাহে লাহে বনাম। আৰু বস্তুবিলাকতো আপুনি নিজে বনাই আছে নহয়, আপুনিতো কোনো এতিয়া ধৰক মিস্ত্ৰী থোৱা নাই যে। আৰু এটা কথা আপোনালোকে সদায় মন কৰিব, যিজন ব্যক্তিয়ে যিটো কামত সদায় এক্সপাৰ্ট থাকে যে, সেইজন ব্যক্তিৰ পৰা সদায় তেনেকুৱা ধৰণৰ কামবিলাক কৰাব লাগে। তেতিয়া কামটো কি হয়, ফিনিচিং ভাল হয় আৰু প্ৰডাক্টটো বহুত বেছি ভাল হয়। আৰু আপোনালোকেও যদি এনেকুৱা ধৰণৰ যদি আইটেম বা এনেকুৱা ধৰণৰ বস্তুবিলাক যদি দাদাৰ পৰা যদি আপোনালোকে যদি ক্ৰয় কৰিবৰ কাৰণে যদি বিচাৰিছে, আপোনাৰ নাম্বাৰটো মই স্ক্ৰীণত দি দিব পাৰিম। স্ক্ৰীণত মই দাদাৰ নাম্বাৰটো দি দিছোঁ, আৰু এই নাম্বাৰটোত আপোনালোকে যোগাযোগ কৰি পেলাই দাদাৰ লগত আপোনালোকে নিজে কথা পাতক। মই অৱশ্যে ভিডিঅ'টোত কোনো এটা মই দাম কৰি দিয়া নাই, কোনটো কিমান দাম মই ইয়াত আপোনালোকক ভিডিঅ'টোত কৰি দিয়া নাই। কাৰণ কেলে আপোনালোকে নিজে কথা পাতি ল'ব, কাৰণ ইয়াত কাঠৰ কথা আছে, কোনটো কাঠ ব্যৱহাৰ কৰিলে কিমান দাম, হয়তো কম বেছি হ'ব পাৰে, কোৱালিটি কথা আছে। সেইকাৰণে হয়তো আজি ধৰক কোনোবা এটা আইটেমৰ ধৰক আমি দাম ইমান বুলি কৈ দিম, হয়তো কাইলৈ সেইটো কাঠ আপুনি নাপাব পাৰে, বা ভাল কাঠ আপুনি ব্যৱহাৰ কৰিব পাৰে। সেইকাৰণে দামটো অলপ 19-20 হ'ব পাৰে। সেইকাৰণে আপোনালোকে স্ক্ৰীণত দেখি থকা নম্বৰটোৰ লগত যোগাযোগ কৰি দাদাৰ লগত আপোনালোকে নিজে কথা পাতি ল'ব, আৰু সুন্দৰকৈ আপোনালোকে ঘৰত আপোনালোকে ইমান সুন্দৰ সুন্দৰ বস্তুবিলাক আপোনালোকে যিবিলাক বস্তু আমাৰ হেৰাই গৈছে, সেইবিলাক বস্তু আপোনালোকে ঘৰত সজাই ৰাখিব পাৰিব। তেতিয়াহ'লে ককাই নমস্কাৰ, একদম ধন্যবাদ। আপুনি ইমানখিনি আমাক সময় দিলে। আৰু যিহেতু মই আপোনালোকক আগতেও কৈছোঁ যে এইটো কোনো প্ৰমোচনেল ভিডিঅ' নহয়, এয়া আমাৰ নিজৰ এজন থলুৱা অসমীয়া ব্যক্তিয়ে যিহেতু এনেকুৱা ধৰণৰ কাম কৰিবৰ কাৰণে তেওঁ ওলাই আহিছে, আৰু আমি তেওঁক ছাপোৰ্ট দিবৰ কাৰণে আজি আহি আমি আপোনালোকক এই ভিডিঅ'টো প্ৰস্তুত কৰি দিছোঁ। তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে জনাবৰ কাৰণে নাপাহৰিব। যদিহে ভিডিঅ'টো ভাল পালে এটা শ্বেয়াৰ কৰি দিব, আৰু কমেণ্ট এটা লিখিবৰ কাৰণে নাপাহৰিব। ভিডিঅ'টো আজি আৰু বৰ বেছি দীঘল নকৰি ভিডিঅ'টো আজি ইয়াতে সামৰণি মাৰিছোঁ। অন্য এটা ভিডিঅ'ত অতি সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতি আজি এই ভিডিঅ'টোৰ পৰা বিদায় ল'লোঁ। ধন্যবাদ থাকিল। জয় অসম।